কথা চুরি কৰিছিল আৰে কথাটো ক হা এই হি উলাই দিছে কোনে ড্রাইভারে কত বেছি বিক্ৰী কৰিছে বিক্ৰী কৰিছে এইটো কি তাকিৰে কিমান টকা কিমান টকা হি পাটি আনিছে পাটিৰ লগত ঠিক কথা পাতিছে কত বিক্ৰী কৰিছে মণিপুৰ মণিপুৰ দাম তারা করছে কত কত কিমান 5 লাখ টাকা কত কত বিক্ৰী কৰিছে কোন কোন আছে তোর ইয়ার কেজন আছে কেজন দুজন আছে না গুয়াহাটির টোটাল পাঁচজন হ্যাঁ তুমি লৈ গৈছিলা তুমি লৈ গৈছিলা কোনে লৈ গৈছিল গাড়ী কত লৈ গৈছিল নি তোমার ই নিছে সোমবাৰে ৰাতি 11:58 পৰা গাড়ীটো নাইকিয়া আমি গম পাওঁ ৰাতিপুৱা 7 বজাত যেতিয়া গাড়ীখন মই কুঁৱাৰীত উঠাবলৈ ড্ৰাইভাৰক কল কৰোঁ ড্ৰাইভাৰক সুধিলোঁ গাড়ীটো নাই ইয়াতে যে ড্ৰাইভাৰে নাজানা ভাও ধৰিছে সি আহিছে খুদ পোচ লগালোঁ চাৰিওফালে নাই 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 যেতিয়া তাক পুলিচৰ কাষ্টডিত ৰাখিলোঁ তেতিয়া গধূলালৈকে সি স্বীকাৰ কৰিলে সি গাড়ীখন ওলাই দিলে ৰমিজুলৰ হাতত ৰমিজুলে মোৰ গাড়ী চলাইছে ৰমিজুলে গাড়ীখন লৈ মণিপুৰত বিক্ৰী কৰিছে বুলি স্বীকাৰ কৰিছে আমাৰ ডবকাই পেট্ৰল পাম্পৰ পৰা এখন ডাম্পাৰ চুৰি হৈছিলে তাৰ কেইদিনমান আগতে আকৌ ডবকাৰ পৰা আৰু এখন ডাম্পাৰ চুৰি হৈছিলে এইবিলাক মানুহে চুৰি কৰি আছে তিনিজনৰ নাম পোৱা গৈছে বাকী সিহঁতৰ বৃহৎ এটা গেং আছে তেখেতসকলে চুৰি কৰে গাড়ী চুৰি কৰে বেটেৰী চুৰি কৰে আৰু মালিকসকলে ইমান বিশ্বাস কৰি সেইটো এই দুজন যে ধৰা পৰিছে এই দুজনে গাড়ী চলায় এই মালিকৰে গাড়ী চলায় ইমান বিশ্বাসত মালিকে তেখেতসকলক গাড়ী দিয়ে মালিকসকলে যিমান গাড়ী আছে তেখেতসকলে মালিকৰ ড্ৰাইভাৰৰ ওপৰত বিশ্বাস কৰি দিয়ে আৰু ড্ৰাইভাৰসকলে যদি এনেকুৱা কৰে তেনেহ'লে কেনেকুৱা বহুত বেয়া লাগে আৰু সিহঁতৰ বৃহৎ এটা গেং আছে আৰক্ষীৰ সহযোগত বা ডবকা আৰক্ষীক আমি জনাইছোঁ অনুৰোধ জনাইছোঁ যে এই বৃহৎ গেংটো ধৰাৰ চেষ্টা কৰিব লাগে।